Wahida's blog le apnalu sokoluke swagatam janaisu notun eta video le aise apnalok majale akha koru apnale khale ase silai moi bohi asu ya kele bohi asu janane bahirate ronoko karone eta ronok ahibo school pa 3ta bajile jehetu 3ta baji gol asa 3ta baji boy hol 3ta bajat hi ankale hi pai jai hi kintu aji tar bihu dress ju kinibo babe kor logot মুখ যোৱা কথা কৈছিলে কিন্তু মই যাব নোৱাৰিলো মই গাটো মানে ভাল নালাগে ৰুজাত হেবেলে ঘূৰি ফুৰিবলৈ সেইকাৰণে বাপেকৰ লগতে সি আনিব কাপোৰযোৰ কেনেকুৱা কাপোৰ আনে নাজানো কাৰণ বাপেকে ইমান কাপোৰ পচন্দ কৰিব নোৱাৰে মানে মই ফোনত কৈ দিছোঁ কেনেকুৱা আনিব লাগে ধুতি কুৰ্তা আনিব যিহেতু বিহু নাচিব যেতিয়া গতিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কেনেকুৱানো কাপোৰ আনে আৰু ঈদৰো দুযোৰ এযোৰ কাপোৰ লৈছোঁ বিশেষ নাই লোৱা ঈদৰ পাছত ল'ম বুলি ভাবি থৈছোঁ হ'লেও ঈদ বুলিতো নতুন কাপোৰ এযোৰ পিন্ধিম ন সেইকাৰণে আনি থৈছোঁ আপোনালোকক লগত শ্বেয়াৰ কৰিম দেখাম বাৰু চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু এতিয়া ইফতাৰ বনাবলৈ যাম যিহেতু ইফতাৰ ৰেডি কৰিবলৈও হৈ গ'ল টাইম গতিকে চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ এয়া আহি পাই গ'ল একেলগতে এগালমান বজাৰো আনিছে আৰু ৰৌনক পাছে পাছে আহি আছে ৰৌনক ইমান দেৰি হ'ল আজি কিয় দেৰি হ'ল ইমান বজাৰ কৈছিলা কি কিনিলা বজাৰৰ পৰা নেজানা কেলে নেজানা হাই দিদি চবকে কেলে ভাগৰ লাগিছে নি আহিয়া আহিয়ে কাজিয়া লাগি গ'ল হেৰিকে মেকুৰীজনী পিছফালে শুই আছিলা পাছফালে চকীখনত এতিয়া ৰৌনকক কাপোৰ কানি সলাই দিওঁ তাক ভাত খাবলৈ দিওঁ তাৰপাছত লগ পাম আপোনালোকক তাক ঘৰলৈ আহিছোঁ আৰু ৰৌনকে ভাত খাই আছে আৰু এইটো লেগ পিচ এটাই আছে আগতে আনোতে দেখাইছিলোঁ নেকি চিলাই ৰৌনকলৈ এইটোৱে আনিছিলে আৰু এইটো এতিয়া ৰেডি কৰিবলৈ লৈছোঁ ৰৌনকে বোলে আজি ইফতাৰত এইটো খাব গতিকে মই এইটো ৰেচিপিটো নিদিওঁ আপোনালোকক কাৰণ যিহেতু মই আগতে দি থৈছোঁ নেমু চেমু দি ধুনীয়াকৈ ৰেডি কৰি লওঁ আৰু এয়া মই লেগ পিচটোত কি কৰিলোঁ জানেনে অকণমান নেমু ঘঁহি দিলোঁ আদা নহৰু এনেকৈ ঘঁহি পেলাই অলপ সময় থৈ দিওঁ এতিয়া বেলেগ একো নিদিওঁ আৰু মানে 10-15 মিনিটমান এনেদৰে ৰাখি থওঁ বাতিটোতে তাৰপাছত বেলেগ মানে কি বেলেগ কি আৰু অকণমান জলকীয়া গুড়ি দিম কালাৰটো এপিছতেনো কি দিম এতিয়া সেইকাৰণে চিম্পুলকৈ ৰৌনকক দিম ন এটা ৰৌনকখিনি ৰৈ আছে সি লেগ পিচ খাই খুবেই ভাল পায় জ্বলা দিম নে নিদিম দিবা জ্বলা খাই বিৰাট ভাল পায় দিবা আৰু এইবোৰ যিহেতু ঈদৰ বজাৰ লাগিব ন ঈদৰ বজাৰ অনা হৈছে অলপ চলপ আৰু এফালেও এয়া এইবোৰ য'ত ত'ত উলিয়াই থৈছে সামৰিবলৈ বাকী আছে ডাইনিংখনৰ যে অৱস্থা নাইকিয়া হৈ আছে কাৰণ ৰৌনকে ভাত খাইছে হাতেৰে খাব মন যোৱা নাই অকণমান দালি দি পেলাই অকণমান ভাত খাইছে নেমু অকণ চেপি পেলাই তাৰবাবে ভাত খাব মন যোৱা নাই আৰু এতিয়া কি বনাওঁ জানেনে এডোখৰমান ব্ৰেড আছে ৰৌনকেও এইখিনি টিফিনত দি আছিলোঁ আৰু ব্ৰেডটো জানেই নহয় বহুত দিনলৈকে টিফিনত দিব নোৱাৰে এইটো ডাঙৰটো আনিছিলে তাতেও এতিয়া কি কৰোঁ ভাবিছোঁ ব্ৰেড চফ কেইটামান বনাই পেলাওঁ সেইকাৰণে আলু কেইটামান বইল কৰিলোঁ এতিয়া কি কৰোঁ বাকলি চাকলি গুচাই মেলি ধুনীয়াকৈ আলু অকণ দি ভাজি লওঁ আপোনালোকে সুদা বইল কৰি পেলাইও দিব পাৰে কিন্তু মই অকণমান কি কৰোঁ ভাজি লওঁ মানে কি অকণমান তেল দি পেলাই মই দেখাইছোঁ আৰু আপোনালোকক মই কেনেদৰে বনাওঁ চিম্পুলকৈ বনাওঁ আনকালে মছলা পাতি বহুত বেছিকৈ দি বনাওঁ কিন্তু ৰোজা মাহত যিহেতু বেছি মছলা নেখাওঁ ন খালী পেটত সেই অকণমান কিবাকিবি অকণ দি বনাওঁ তাকে আপোনালোকক দেখাইছোঁ এয়া মই আলুকেইডোখৰ বইল কৰি লৈছিলোঁ যে ইয়াতে এতিয়া ধুনীয়াকৈ পিটিকি ল'ম আৰু এইখিনি মোৰ পিটিকি হৈ গ'ল এতিয়া কেৰাহীখন পাতি লওঁ এইফালে মই কেৰাহীত তেল অকণ দি দিছোঁ তেলকণ পূৰা মানে মানে গৰম হৈ ধোঁৱা ওলাই গ'লগৈ এতিয়া মই ইয়াতে পিঁয়াজ দি দিছোঁ পিঁয়াজ আৰু জলকীয়া এটা সৰু সৰুকৈ কুটি এনেদৰে দি দিছোঁ আৰু এইখিনি অকণমান নৰম হ'ব দি মানে অকণমান সিজিলেই হ'ব এইখিনি ৰঙা হ'ব নালাগে ৰঙা হ'লে বেয়া লাগিব অকণমান যে সিজি যায় তেনেকুৱা নিচিনা হ'লেই হ'ল কোমল হৈ গ'লেই হ'ল পিঁয়াজখিনি সেই পিঁয়াজখিনিতে মই কি দিম জানেনে অকণমান নিমখ দিম সোৱাদ অনুসৰি নিমখ দিম আৰু দিম অকণমান মোৰ ওচৰত আছে চব্জি মছলা এইটো একেবাৰে অপচনেল হয় দিব যে লাগে কোনো কথা নাই মোৰ ওচৰত আছে কাৰণে অকণমান দি দিছোঁ যদি নাই আপোনালোকৰ ওচৰত নিদিলেও হ'ব আৰু দি দিম অকণমান হালধি গুড়ি হৈ যাব এতিয়া এইখিনি
এতিয়া এখিনি মই ধুনীয়াকৈ আকৌ মিক্স কৰি ল'ম। পিঁয়াজখিনি কোমলি গ'ল, এতিয়া মই ইয়াতে দিম অকণমান, একদম অকণমান নহৰু, আৰু ইয়াতে দি দিম অকণমান আদা, বহুত বেছি বেছি নহয়, অলপ অলপ দিছোঁ। আৰু এতিয়া এইখিনি আকৌ এবাৰ ভালকৈ মিক্স কৰি ল'ম। এতিয়া মই যিখিনি আলুখিনি মাৰি থৈছিলোঁ, পিটিকি থৈছিলোঁ, আলুখিনি ইয়াতে দি দিছোঁ। এতিয়া আলুখিনি মই ভালকৈ ইয়াৰ লগত মিক্স কৰি লওঁ। এইখিনি আলুখিনি মই ফেনৰ তলত অকণমান ঠাণ্ডা হ'ব দিছোঁ। আৰু আপোনাৰ কাছত যদি ধনিয়া থাকে ধনিয়া অকণ দি দিব, ধনিয়া অকণ দিলে আচলতে খুবেই ভাল লাগে খাবলৈ। আৰু এতিয়া ব্ৰেডখিনি লওঁ আৰু কি কৰোঁ জানেনে, ছাইডবোৰ যে কাটি ল'ব লাগিব। এই ছাইডবোৰ সবফালে মই এতিয়া এনেদৰে যিমান কেইপিচ বনাওঁ গোটেইখিনিৰে কাটি লওঁ। দেখিছেনে, এনেদৰে গোটেইখিনি মই এতিয়া কাটি লওঁ। আৰু এয়া মই গোটেই কেইপিচ এনেদৰে কৰি ল'লোঁ। এতিয়া বনাবলৈ আৰম্ভ কৰি দিওঁ। এখন প্লেটত এনেদৰে অলপ পানী লৈছোঁ আৰু এখন এনেদৰে ভিজাই লৈছোঁ, কাৰণ যিহেতু মোৰ এইখিনি ফ্ৰিজত আছিলে সেইকাৰণে মোৰ অকণমান পানী খাব। যদি ফ্ৰিজত নাথাকে তেনেহ'লে বহুত সময় এনেদৰে ভিজাব দৰকাৰেই নাই, পটককৈ হৈ যায়। কিন্তু মই অকণ সময় কেলি ভিজাইছোঁ, মোৰ যে ফ্ৰিজত আছিলে সেইকাৰণে, আৰু এনেদৰে এক্সট্ৰা পানীটো আঁতৰাই দিছোঁ। এতিয়া কি কৰোঁ, ইয়াৰ পৰা অলপ আলু লওঁ। আলু লৈ এনেদৰে এনেদৰে কৰি লৈ আপোনাৰ যোনফালে দিলে সুবিধা হয় তেনেকৈ দিব। এতিয়া মই এনেদৰে দিছোঁ, এইটো এনেদৰে কৰি লৈছোঁ। এতিয়া এনে ধুনীয়াকৈ গোল কৰি ল'ম। আৰু এইটো দেখিছেনে, মই ধুনীয়াকৈ এটা এনেদৰে লাডু বনাই ল'লোঁ। গতিকে এনেদৰে মই গোটেইকেইটা বনাই লওঁ, তাৰপাছত আপোনালোকক দেখাই আছোঁ। ইয়াতে এতিয়া মই অকণমান পিঠাগুড়ি দিলোঁ, পিঠাগুড়ি দি পেলাই ভালকৈ মিক্স কৰি ল'ম। এনেকৈ কৰি লৈ মই দিলোঁ অকণমান আগতে, কেমেৰাটো দেখাব থাকি গ'ল। গোটেইখিনি এনেদৰে মিক্স কৰি ল'লোঁ আৰু এইটো হৈ গ'ল। এতিয়া তেলত ভাজাটো দেখাম আপোনালোকক কেনেকুৱা হ'ল। আৰু এয়া মোৰ ব্ৰেড চপকেইটা ৰেডি হৈ গ'ল, মানে তেলত ভাজি আছোঁ আৰু লগালগ লৰাই দিব নালাগে, নহ'লে ভাঙি যাব। আৰু কটা বিস্কুটৰ গুড়ি এখন আছিলে, পাছতহে মনত পৰিছে, ওপৰত দি দিলোঁ। আৰু চাওকচোন কটা বিস্কুটখিনি দি দিয়া লগালগ ইমান ওপৰটো ক্ৰিস্পি হৈছে, একদম ভিতৰটো নিমজ হৈছে, খাই বিৰাতেই ভাল লাগে এনেদৰে। আৰু কেইটামান মই এনেদৰে সৰু সৰুকৈও বনাই দিলোঁ, যিহেতু ডাঙৰ ডাঙৰকৈ বহুত বেছি ডাঙৰ হৈছে, মানে সৰুকৈও বনাই দিলোঁ কেইটামান। আৰু এইফালে চুইট ডিছ এটা বনাইছোঁ, আৰু এইফালে ওচৰৰ খুৰীহঁতৰ ঘৰৰ পৰা ইফতাৰী দিছিলে, সেইখিনিও আছে। আমাৰ ইফতাৰী ওলোৱা হৈ গ'ল মাহঁত যিহেতু বহিলেহি। আৰু মই যিহেতু চুইট ডিছটো নাই দেখুওৱা, কাৰণ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব, কাইলৈও মই বনাম, সেইকাৰণে নেক্সট ভিডিঅ'টোত মই এই চুইট ডিছটো কিহেৰে বনালোঁ, কেনেকৈ বনালোঁ দেখাম বাৰু। গানটো কি গাইছ? হাই মেৰি কলা মেৰি। ইফতাৰ কৰি মেলি আজৰি হ'লোঁ আৰু এতিয়া বহি আছোঁ। আৰু দেখিছেনে চিলাই কি কৰি আছে, আপোনালোকক মই দেখালোঁ অকণমানকৈ, কলাবাৰী কলাবাৰী গানটো গাই আছে আৰু কি বুজি নাই পোৱা সেইটো কৈছে। মই আপোনালোকক ইফতাৰ কৰি মেলি আজৰি হৈ একেবাৰে লগ পাইছোঁ। ভাবিছোঁ ঈদত কেইটামান বস্তু লৈছোঁ, কেইটা দেখাওঁ। আৰু কি জানেনে, মই ইমানেই এলেহুৱা, ইমানেই এলেহুৱা, সাংঘাতিক টাইপত মানে এলেহুৱা, যি মানে সকলো বাকী মানুহ আচলতে দোকানত গৈ বজাৰ কৰি ভাল পায়, একমাত্ৰ ময়ে নেকি এই আমাৰ মানে ৰমজান ঈদটোত মই বজাৰ কৰি হোম বুলি বেয়া পায়, একেবাৰে বেয়া পাওঁ, মানে ইমান এলেহুৱা, কাৰণ মোৰ শক্তি নাই, মানে ষ্ট্ৰং নহয় নেকি চাগে, কাৰণ মই ৰোজা ধৰি এতিয়া বহুত ইউটিউবাৰকো ৰ'নকটো বহুত ইউটিউবাৰকো দেখি আছোঁ ভিডিঅ'বোৰত যে তেওঁলোকে নিজে গৈ একদম ঈদৰ বজাৰ কৰিছে ইটো সিটো, কিন্তু মোৰ দ্বাৰা নহ'ব। আজি এওঁ মোক লগ ধৰি আছে ব'লা বজাৰ কৰিব যাওঁ বুলি, কিন্তু মোৰ সাহস নহ'লে, কাৰণ যিহেতু আজি ঈদৰ বজাৰ বহুত কৰা হ'ল, মানে পাকঘৰৰ বজাৰ ইটো সিটো, আৰু নাই মই মানে যাব নোৱাৰিলোঁ, মোৰ মানে ধৈৰ্য নাই, মানে ইমানো ৰোজা ধৰি নোৱাৰোঁ, ৰ'দে বতাহে বৰষুণে বাহিৰত গৈ ঘূৰি ফুৰিবলৈ। আৰু এতিয়া মই আপোনালোকক দেখাম কি কি
ঠিক সিলাবা নয় গরু গোমতাকে খাই লোক কথাটা মো কাপুকিটা দেখার আগতে মো আপনার একটা কথা ক এটা লোরা আছে তার মানে একটা ইউটিউব চ্যানেল আছে লোরাটার মানে কি হল নামটো আসলে চ্যানেলটোর নাম আসলে বিশাল এন্টারটেইনমেন্ট কিন্তু তার চ্যানেলটা মানে কি হল মাজতে কিবা মানে ইমান ভালকে নেজানো কিন্তু কি বহুত কষ্ট করেছিল চ্যানেলটোর কারণে মানে সাংঘাতিক ধরনের কষ্ট করেছিল বহুত পয়সা পাতিও খরচ করলে চ্যানেলটোত কিন্তু হঠাৎ কি হল তার নিজের ভুলের কারণেই কব লাগবনে নে কিহর কারণেই হল নেজানো বস্তুটো কোরবাপা মানে কিবা সিরিয়েলর নে কিবা থিয়েটার কিহর নেজানো আর তার কাটি পেলায় তার চ্যানেলত আসলে লগাই দিলে লগাই দিয়ার কারণে তার চ্যানেলটো সম্পূর্ণ মানে বন্ধ হয়ে গলগে সি নিজে সব ডিলিট করে দিবলগিয়া হল পিছত গৈ পেলায় আর জানি নহয় এটা ইউটিউব চ্যানেল উঠাতে বহুত কষ্ট হয় নহয়নে আর তার মনটো বহুত দুঃখ লাগিছে সেখন সি কোনবা কোনবা ডাঙর ডাঙর ইউটিউবার লগত কন্টেক্টও করেছিলে যে তার সেই চ্যানেল সি বন্ধ করে দিবলগিয়া হল সি তার একটা নতুন চ্যানেল সি খুলিবলৈ বাধ্য হল সেই চ্যানেলটোত তার আগের চ্যানেলটোত তার বহুত সাবস্ক্রাইবার আছিল কিন্তু সকলবোৰ সাবস্ক্রাইবার যেহেতু চ্যানেলটো বন্ধ হয়ে গেল নাইকিয়া হয়ে গেল বেয়াও লাগিছে তার লগত মোৰ ভাল হোৱাটছএপত মই কথা চথা মাজে মাজে পাতি থাকো নিজৰ ভাইটিৰ নিচিনাই মই ভাবিছিলোঁ সেইদিনাখন মোক কলে কি প্ৰব্লেমটো কথা মই ভাবিলোঁ মোৰ ভিউৱাৰ্ছখিনি যিহেতু বহুত ভাল মোক বহুত মৰম কৰে কিজানি মই এবাৰমান কৈ চাওঁচোন তেওঁলোকে কিজানি অকণমান হেল্প কৰে তাৰ চেনেলটোত অকণমান যদি ছাবস্ক্রাইবারও হয় ভিউজ কেইটামানো হয় তার অকণমান ভাল হব সি নতুনকে এতিয়া আকৌ যিটো চ্যানেল খুলিছে মই আপোনালোকৰ চেনেলটোৰ নামটো কৈ দিছোঁ কিন্তু মই তলত ডেসক্রিপশনতো লিংকটো দি দিম আপোনালোকে তাত গৈ তাক অকণমান চাবচোন ভিডিওবোৰ ভাল লাগিলে লাইক কমেন্ট ছাবস্ক্রাইব কৰিব আৰু মই চেনেলটোৰ নামটো কৈ দিছোঁ কাৰণ পাহৰি গলোঁ তাৰ নতুনহে চেনেলটোৰ নাম চেনেলটোৰ নাম হৈছে কলাবাৰী ব্লগাৰ বয় দেখাইছোঁ আপোনালোকক এইটো দিছেনে এইটো চেনেল আৰু মই আপোনালোকৰ তাৰ ডেসক্রিপশ্যনৰ লিংকটো দি দিম অকণমান হ'লেও সহায় কৰিবচোন ভাল পাব যিহেতু কিনো ডাঙৰ কথা ন মইতো যাকে পাওঁ তাকে ছাবস্ক্রাইব কৰি দিওঁ এনেকুৱা কাৰণ আমাৰ একো লোকচান নহয় মোবাইলটোতহে এটা বটনহে ক্লিক কৰিব লাগে কিনো ডাঙৰ কথা গতিকে অকণমান সহায় কৰিব বুলি আশা থাকিলে তাই আচলতে এতিয়া নেদেখায় তাই হেনো ছাৰপ্ৰাইজ দিব আপোনালোকক সেইকাৰণে নেদেখায় যেতিয়া যোনদিনাখন তাই দিনাখন পিন্ধিব সেইদিনাখন দেখাম কিন্তু প্ৰথম আৰম্ভণি কৰোঁ ৰৌনকৰ কাপোৰযোৰেৰে মোক বিকিছে তাই এইযোৰ আপোনাৰ ল'ৰাটোক বৰ মৰম লাগিবলৈ লগুলে এইটো হৈছে ৰৌনকৰ কাপোৰযোৰ এইটো হাফ পেণ্ট এটা যিহেতু গৰম দিন ন এতিয়া হাফ পেণ্ট দৰকাৰ হ'ব আৰু এইটো হৈছে এনেকৈ ওপৰত ৱাচকোট এটা আছে এইটো হৈছে স্পৰ্টিংটো গতিকে আৰু এইটো ৰৌনকৰ ছেটযোৰ ভাল লাগিছে আৰু এইযোৰ হৈছে মোৰ কাপোৰ এইটো এইটো মই আচলতে এই কালাৰটো মোৰ খুব কম আছে এইযোৰ দুযোৰহে আছে সেইকাৰণে মই এই কালাৰটো লৈছোঁ মানে গোটেই কাপোৰযোৰতে আচলতে ফুল আছে এনেদৰে সেইটো আৰু পেণ্টটো আছে যিটো পাইজামা সেইটো এইটো যিটো প্লেন তলত এনেকৈ ফুল আছে যোনদিনাখন পিন্ধিম সেইদিনাখন দেখিব আৰু মাক মানে শাহুমাৰ কথা কৈছোঁ তেওঁক যিহেতু কাপোৰ তেওঁ ঢেউ আছে কেইদিনমান আগত মোক ক'লে যে মোক ঈদত কাপোৰ নালাগে মেক্সি দুটা লাগে মোক কেইদিনমান আগতে মেক্সি দুটা দিছোঁ সেইকাৰণে মায়ে ঈদত মানে কি বেলেগ কাপোৰ নাই লোৱা আৰু কিন্তু মোৰ মাৰ কাৰণে মোৰ মাক মানে বহুত বছৰ ধৰি কাপোৰ দিয়ে তাই মানে কেতিয়া দিছিলোঁ পাহৰিলোঁ মই মাক আচলতে কাপোৰ দিয়াই নহয় আমাৰ কিন্তু এইবাৰ ভাবিছোঁ মাক বুলি কিবা এটা লৈ দিওঁ আৰু মোৰ পইচা দি লৈ দিছোঁ মোৰ জোৱাইকে যিমানে দিয়ক ন মই মাকো মাজতে এনেকৈ অৰিফ্লিমৰ ক্ৰীম এটা শাহুমাৰ কথা কৈছোঁ ক্ৰীম এটা দিলোঁ কাপোৰ দিলোঁ তেওঁ খুব ভাল পাইছে আৰু কিন্তু আজি ভাবিছোঁ মই মাৰ কাৰণে যোন এখন শাৰী লৈছোঁ এখন একদম পুৰা নেট নহয় যিটো কটনৰ নেটটো সেইটো হয় ভাল লাগিলে মোৰ শাৰীখন সেইকাৰণে এইখন ল'লোঁ গোটেই শাৰীখন এনেদৰেই ফুল আছে গোটেইখনতে এইযোৰ ল'লোঁ আৰু ৰৌনকে আজি কি ল'লে দেখাইছোঁ ৰৌনকে আজি কি হ'ল চিম্পুল এযোৰ কুৰ্তা পাইজামা লৈছে এইটো হ'ল কুৰ্তাটো ফুল আছে ওপৰত বগা আৰু এইটো হৈছে ধৰ্তি পাইজামাটো বিহুলৈ পিন্ধিলে আপোনালোকে দেখিব আৰু টঙালীখনো লৈছে এইখন এখন টঙালী আৰু গামোচাখন ল'ব আপোনালোকে যোনখন ল'ব সেইখন দেখিব বাৰু গতিকে এইখিনিয়ে বস্তু আছিলে হয়তো মই যদি নিজে যোৱা হয় আৰু কিবা কিবি ল'লোঁ হয় কিন্তু এতিয়া থাকক আৰু যিহেতু আকৌ এইটো ঈদৰ দুমাহত যোৱাৰ পিছত আকৌ ঈদ আহিব
এটুটা দেখাম আৰু হাজবেন্ডে অনলাইনত আনিছিলে কাপোৰ কিন্তু তেওঁ মানে অকণমান ডাঙৰ হ'ল চাইজটো জোখতে দিছিলে একদিনে এক্সাৰচাইজ কৰি কৰি অকণ খিনালে আৰু জা ধৰি সেইকাৰণে চাইজটো খেলিমেলি হ'ল তেওঁ ঘূৰাই দিবলগীয়া হ'ল চিলা কাপোৰ এতিয়া নেদেখায় যিহেতু তাক চিলাব দি থৈছে ছাৰপ্ৰাইজ ঈদৰ দিনাখন দেখিব আৰু কৈতো গোটেই বস্তুখিনি মই অনলাইনৰ পৰা আনিছোঁ যিহেতু মই এলেহুৱা মই দোকান যাবলৈ নোৱাৰোঁ খাদ্য নাই ঘৰত লাগিলে ইটো সিটো কৰি থাকিম দোকান যাবলৈ মই এলাহ সেইকাৰণে কি কৰিছোঁ অনলাইনত আনিছোঁ ফ্লিপকাৰ্টত আনিছিলোঁ যদি আপোনালোককে লাগে মোৰ কাপোৰযোৰ বা মা শাড়ীখনৰ লিংকটো মই দি দিম বাৰু আপোনালোকে যদি ল'ব বিচাৰে চেক কৰিব পাৰে যদি ভাল লাগিছে সেয়াই আৰু আজি ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব ইমান দীঘলীয়া নকৰোঁ আৰু ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব নতুন যদি কোনোবাই চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নতুন আকৌ এটা ভিডিঅ'লৈ আহে আপোনালোকৰ মাজলৈ ধন্যবাদ।